নমস্কাৰ মোৰ শিক্ষক বন্ধু বান্ধৱীসকল এছ এছ এৰ আণ্ডাৰত যিকেইটা ঠিকাভিত্তিক শিক্ষক পদৰ কাৰণে এডভাৰ্টাইজমেণ্ট ওলাইছিলে সেইটোৰ আজি এপ্লাইৰ বাবে লিংক দি দিয়া হৈছে তো আপোনালোকে আপোনালোকৰ মোবাইলৰ পৰাই এইটো ৰেজিষ্টাৰ কৰিব পাৰি ত' কেনেকৈ ৰেজিষ্টাৰ কৰে সেইখিনি মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখাম তো আশা কৰিছোঁ ভিডিঅ'টো চাই থাকক আপোনালোকে এনেকৈ ৰেজিষ্টাৰ কৰি ল'ব পাৰে ঘৰৰ পৰাই প্ৰথমতে টেট ৰ'ল নং খুলিছে আপোনালোকৰ যিটো টেট ৰ'ল নম্বৰ হয় সেইটো আপোনালোকে ইয়াত এণ্ট্ৰি কৰি দিব টেট ৰ'ল নম্বৰটো আপোনালোকৰ টেট চাৰ্টিফিকেটখনতে আছে তাৰ তলত আছে আপোনালোকৰ টেট চাৰ্টিফিকেট নং টেট চাৰ্টিফিকেট নংটো হ'ল আপোনালোকৰ টেটৰ যিখন যিটো মানে চিৰিয়েল নম্বৰ হয় সেইটোৱে হ'ল চাৰ্টিফিকেট নং ত' আপোনালোকে সেই চিৰিয়েল নম্বৰটো টেট চাৰ্টিফিকেট নঙৰ তাক বহাই দিব মই যেনেকৈ বহাই দিছোঁ আপোনালোকে তেনেকৈ বহাই দিব তাৰপাছত আছে আপোনালোকৰ নামটো কেণ্ডিডেট নেম তো আপোনালোকৰ নিজৰ নিজৰ নামটো ইয়াত এণ্টাৰ কৰিব এনেকৈ এণ্টাৰ কৰি থাকিব একেবাৰে ইজি বিশেষ একো টান নহয় মই দেখাই দিছোঁ আৰু তাৰপাছত আছে মোবাইল নাম্বাৰ আপোনালোকৰ যিটো মোবাইল নাম্বাৰ আছে সেইটো আপোনালোকে ইয়াত এণ্টাৰ কৰিব এণ্টাৰ কৰিলে তাত অ' টি পি আহিব অলপ পাছত ত' সেই অ' টি পিটো আপোনালোকে পিছত বহাব লাগিব তাৰপাছত মোবাইল নাম্বাৰ পাছত আপোনালোকৰ দেউতাৰ নাম বা গাৰ্জেন নেম যি আছে সেইটো দিলেই হ'ল ইয়াত আৰু দেউতাৰ নাম লিখাৰ পিছত আপোনালোকৰ ইমেইলটো এণ্টাৰ কৰিব তাৰপিছত আপোনালোকে প'ষ্ট চিলেক্ট কৰিব লাগিব আপনাদের যুক্ত পোস্টর কারণে এপ্লাই করবেন পোস্ট সিলেক্টোবো এনেক আপনাদের এসিস্টেট দিছে এল পি ইউপি সশিয়াল সায়েন্স ইউপি ম্যাথস এন্ড সায়েন্স আপনাদের যুক্ত হয় সেইটা অপশন ক্লিক করব যেহেতু এসিস্টেট টি এল পি হয় সেই এল পি চুজ করল তারপর এই মানে সাবমিট করে দিম তলৰ যেটা ব্লু বটন সাবমিট লেখা আছে সেইটা আপনাদের ক্লিক করে দিব তাদের আগে ভালদরে চাইব আপনাদের তথ্যখিন ঠিকই আছে না নাই তো সাবমিট করে ইয়াত ওকে বটনটা ক্লিক করে দিব অ'কে বটনটো ক্লিক কৰাৰ পাছত এনেকৈ আপোনাৰ অ' টি পি আহিব অ' টি পি আপোনালোকৰ মোবাইলতো আহিব আৰু আপোনালোকৰ যিটো ইমেইল আই ডি দিছে সেই ইমেইল আইডিটো আহিব ত' সেই অ' টি পিটো ক্লিক কৰি ছাবিট কৰিলেই আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ যাব তো অ' টি পি আহি আছে অ' টি পিটো চাম আমি বহাম ইয়াত দেখিছে ওপৰত মেইলতো আহিছে আৰু মেছেজতো আহিছে টেক্স মেছেজত মই এইটো কপি কৰি ল'লোঁ ক'ডটো ক'ডটো কপি কৰি ইয়াত পেষ্ট কৰি দিলোঁ তাৰপিছত ছাবমিট বাটনটো ক্লিক কৰি দিলে হ'ল ইয়াত অ'কে ক্লিক কৰিব ত' হৈ গ'ল মোৰ ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো কমপ্লিট হ'ল এনেদৰে চাওক মোৰ এপ্লিকেশ্যন নম্বৰ আহি গ'ল ইতিমধ্যে আপোনালোকে গম পাইছে মোৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হ'ল এতিয়া আপোনালোকে লগ ইন কৰিবলৈ হ'লে ইয়াত আপোনালোকৰ মোবাইল নম্বৰটো ক্লিক কৰিব লাগিব আৰু অ' টি পি আপোনালোকৰ প্ৰথমতে যিটো অ' টি পি গৈছিলে মেছেজত সেই অ' টি পিটোৱে ইয়াত পুনৰ ক্লিক কৰিব লাগিব ত' য'ত অ' টি পি আহিছে আগৰ মেছেজত যিটো অ' টি পি আছিলে সেই অ' টি পি টো আপোনালোকে ইয়াত এণ্টাৰ কৰি বঢ়াই দিব লাগিব তো এতিয়া মই ইয়াত অ' টি পিটো এণ্টাৰ কৰি মই মোৰ পেজত সোমালোঁ ইয়াত চাওক এপ্লিকেশ্যন ফৰ্ম ষ্টেপ ওৱান ত' আপোনালোকে তাত গৈ মোবাইলৰ পৰাই হওক বা আপোনালোকৰ ঘৰৰ কম্পিউটাৰৰ পৰাই হওক আপোনালোকৰ যিবিলাক তথ্য যিবিলাক ডকুমেণ্টছ আপলোড দিব পাৰিব তো মই এই ভিডিওটির জৰিয়তে আপোনালোকক এইটাই দেখাব বিচারছিলো যে আপোনালোকে ঘৰৰ পৰাই মোবাইলৰ পৰাই রেজিস্ট্রেশনটা কমপ্লিট কৰি থৈ দিব পাৰে আৰু পিছত যদি আপোনালোকে ডকুমেণ্ট যেটা আপলোড লগা হয় হলে আপোনালোকে কেফেত যাওক বা আপোনালোকে নিজৰ যদি কম্পিউটাৰ আছে তাত কৰিব পাৰে তো যদি ভিডিওটো ভাল লাগিছে আপোনালোকে এই ভিডিওটো শেয়ার কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ যাতে না ধন্যবাদ